নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনাৰ ঘৰত যদি ৰেচন কাৰ্ড আছে তেনেহ'লে আপোনালোকৰ বাবে খুবেই ভাল খবৰ, কিয়নো যে ৰেচন কাৰ্ড হিতাধিকাৰীসকলে লাভ কৰিব পাৰিব 20,000কৈ টকা। এইটো কেনেকৈ লাভ কৰিব 20,000 টকা আপোনালোকক সম্পূৰ্ণ প্ৰচেছটো মই দেখুৱাই দিম। কেনেকৈ আবেদন কৰিব, কি কি কেটেগৰী আছে, তাতে আপুনি এলিজিবল হয় নে নহয়, এনেকৈ আপুনি এপ্লাই কৰিব, কোন কম্পিউটাৰৰ সহায়ত আপুনি এপ্লাই কৰিব পাৰিব, মোবাইলৰ সহায়তো আপুনি এপ্লাই কৰিব পাৰিব। তো বন্ধু বান্ধৱীসকল, আপোনালোকে চাব, যদি আপোনাৰ ঘৰতে ৰেচন কাৰ্ড আছে তেনেহ'লে লাভ কৰিব 20,000 টকা। কেনেকৈ লাভ কৰিব, ব্লক মেইন ৱেবছাইটলৈ যাওঁ আৰু কেনেকৈ আবেদন কৰিব। তো ব্লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আপোনালোকে ডাইৰেক্ট মাই স্কিম ৱেবছাইটটোত আহি যাব। আপোনালোকৰ কাৰণে মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংকটো দি থওঁ, আপোনালোকে তাতে ক্লিক কৰি ডাইৰেক্ট এইটো ৱেবছাইটলৈ আহিব পাৰিব। চাওক, ইয়াতে লিখা আছে মাই স্কিম। ইয়াতে আপোনাৰ কি কৰিব, এই আপোনাৰ যিটো ৰেচন কাৰ্ড আছে তাতে ৰেচন কাৰ্ড দি ইয়াতে এপ্লাই কৰিব পাৰিব। চাওক, মিনিষ্ট্ৰী অফ ৰুৰেল ডেভেলপমেণ্ট, এইটো ৱেবছাইটলৈ ডাইৰেক্ট আহি যাব। সেই লিংকটোত ক্লিক কৰি ইয়াতে চাব নেশ্যনেল ফেমিলি বেনিফিট স্কিম, এইটোৰ জৰিয়তে আপোনালোকে লাভ কৰিব 20,000 টকা। ডিটেইলছ ইয়াতে চাওক, ডিটেইলছ লিখা আছে ইয়াতে। এ ফেমিলি ৱেলফেয়াৰ স্কিম আণ্ডাৰ দ্য আমব্ৰেলা স্কিম নেশ্যনেল ছ'চিয়েল এছিষ্টেন্স প্ৰগ্ৰাম NSAP by MORD. In this scheme, financial assistance provided varied household in case death, primary behavior insensitive of the case of death. তাৰমানে আপোনালোকৰ কি ৰেচন কাৰ্ডৰ জৰিয়তে ফাইনেন্সিয়েল যিটো আৰ্থিকভাৱে দুৰ্বল পৰিয়ালসকলক কি কৰিব, 20,000কৈ টকা দিব। কিন্তু ইয়াতে কি উল্লেখ কৰিছে চাওক, ডেট 18 বছৰৰ ওপৰত আৰু 60 বছৰৰ ভিতৰত হ'ব লাগিব মানুহজন। যদি মানুহজনৰ ৰেচন কাৰ্ডত নাম আছে আৰু সেইজন মানুহ যদি মৃত্যু হৈছে, সেইটো পৰিয়ালৰ মুৰব্বীক 20,000 টকা দিব। যদি ৰেচন কাৰ্ডটোৰ নাম আছে, এইটোৰ জৰিয়তে আপোনালোকে 20 লাখ টকা লাভ কৰিব। বেনিফিট চাওক, ইয়াতে বেনিফিট আছে, লিখা আছে যে 20,000 উইল বি গিভেন দি লাম্প সাম এছিষ্টেন্স সাৰ্ভাইভিং মেম্বাৰ হাউচ হোল্ড দ্য ডিস্কাছ পুৰ আফটাৰ, মানে দুখীয়া মানুহক এইটো ফাইনেন্সিয়েলৰ কাৰণে ফেমিলিটোক মানুহৰ যদি মৃত্যুবৰণ কৰে তেনেহ'লে তাৰ ক্ষেত্ৰত আপোনালোকে লাভ কৰিব 20,000 টকা। আপোনাৰ এপ্লিকেণ্ট ইণ্ডিয়াৰ হ'ব লাগিব, ভাৰতীয় হ'ব লাগিব, ভাৰতীয় নাগৰিক হ'ব লাগিব, আৰু BPL লিষ্ট থকা হ'ব লাগিব। আৰু কি কৈছে যে ফেমিলি হেভ বিন ডিচাৰ্জ বি এণ্ডেড প্ৰাইমাৰী, আপোনাৰ কি মেম্বাৰ ৰেচন কাৰ্ডত নাম থাকিব লাগিব। এইবিলাক আপুনি গোটেইখিনি নিজে পঢ়ি ল'ব, ভিডিঅ'টো দীঘল হৈ যাব নহ'লে। এপ্লিকেশ্যন প্ৰচেছ, আপোনালোকে এপ্লিকেশ্যন প্ৰচেছটো চাওক যে টেক প্ৰিণ্ট অফ এপ্লিকেশ্যন ফৰ্ম গিভ এনাক্সাৰ 3, এনাক্সাৰ ফৰ্ম 3 পেজ 247 স্কিম গাইডলাইন্সৰ আণ্ডাৰত এইটো এপ্লাই কৰিব লাগিব। ডকুমেণ্ট লাগিব ডেথ চাৰ্টিফিকেট, অৰ্থাৎ মৃত্যু হোৱা যিটো চাৰ্টিফিকেট আছে, মৃত্যুৰ চাৰ্টিফিকেট। প্ৰুফ আইডেণ্টি, আপোনাৰ ভোটাৰ ID কাৰ্ড হ'লে হ'ব, এড্ৰেছ প্ৰুফ ভোটাৰ ID কাৰ্ড হ'লে হ'ব, BPL অথবা ৰেচন কাৰ্ড হ'লে হ'ব, ফেমিলি ID অথবা মেম্বাৰ ID, সেই ৰেচন কাৰ্ডতেই ফেমিলি ID মেম্বাৰ ID সেইখিনি হ'লে আপুনি আবেদন কৰিব পাৰিব আৰু 20,000 টকাকৈ লাভ কৰিব পাৰিব। যদি ভিডিঅ'টো ভাল লাগে লাইক এণ্ড শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টো কমেণ্টছ কৰিব। ধন্যবাদ।